ওয়েস্ট বেঙ্গলৰ কলকাতাৰ অলপতে হুইজাৰ ৱেব কেছৰ বিষয়ে তো সকলোৱে শুনিছে, কিন্তু আজি এই ভিডিঅ'টোত মই আপোনালোকক কলকাতা ৱেব কেছৰ বিষয়ত এনেকুৱা এটা কিছুমান ৰহস্য ফাদিল কৰিম, যি ৰহস্য শুনি আপোনাৰ চকু কপালত উঠিব। হয় বন্ধু বান্ধৱীসকল, মই ক'বলৈ গৈ আছোঁ ডক্টৰ মৌমিতাৰ পোষ্টমৰ্টমৰ ৰিপৰ্টত এনে কিছু ৰহস্য যি লুকাই আছিল, সেই ৰহস্য আজি এতিয়া পোহৰলৈ আহিছে। আৰবী বহু নামী দামী মানুহ ডক্টৰ মৌমিতাৰ এই বিষয়ত যিহেতু মূল অভিযুক্ত, তেওঁ সমূহ কথা মুকলিকৈ আনিছে যে যিসকল আৰবী আছে, আচল ঘটনাটো বেলেগেই। ভাৰতৰ তেনেকুৱা বহুত ডাঙৰ দুজন ব্যক্তি জড়িত হৈ আছিল এই কেছটো। নমস্কাৰ বন্ধু বান্ধৱীসকল, কেছটো চি বি আইয়ে লোৱাৰ পিছতেই তাৰ মূল অভিযুক্ত সঞ্জয়ক আটক কৰে চি বি আইয়ে। কিন্তু এটা কথা ক্লিয়াৰ যে এই কাণ্ডটো কেৱল এজনৰ কাম নহয়, কাণ্ডটোত প্ৰায় 15-20 মানুহ জড়িত হৈ আছিল। ভিডিঅ'টোত আগবঢ়াৰ আগত অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া যেন আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল প্ৰেছ কৰি দিয়ক, যাতে আমাৰ ভিডিঅ' আপোনালোকে সোনকালে পায়। চি বি আইৰ হোৱাটছএপত সঞ্জয় ৰায়ে কিছুমান এনেকুৱা ৰাজ ক'লে যিয়ে অকল আচৰিত কৰি তোলাই নহয়, আচলতে সঞ্জয় ৰায়ৰ এই কথাবোৰে বহুতো ৰহস্যও ফাদিল কৰে। সঞ্জয় ৰয়ে স্বীকাৰ কৰিছে যে কেনেদৰে সি ডক্টৰ মৌমিতাক লগত মাৰপিট কৰিছিল আৰু জবৰদস্তি কৰিছিল। সঞ্জয়ে জনায় যে সি প্ৰথমে ডক্টৰ মৌমিতাক মাৰপিট কৰি বেয়া ব্যৱহাৰ কৰিছিল আৰু তাৰ পিছত জঘন্য কাম কৰিছিল, আৰু লগৰবিলাকে এনেকুৱা অত্যাচাৰো কৰিছিল। আপুনি শুনিলে আচৰিত হৈ যাব। নেক্সট ভিডিঅ' আহি আছে মৌমিতাৰ ওপৰত। ভিডিঅ'টো ছাবস্ক্ৰাইব কৰক, লাইক শ্বেয়াৰ কৰক।